অসমৰ বেচা কেনাৰ নিগমৰ অধ্যক্ষৰ দায়িত্ব লাভ অশোক সিংহৰ দায়িত্ব লাভ কৰিয়ে মুখ্যমন্ত্ৰীক ধন্যবাদ নতুন অধ্যক্ষগৰাকীৰ অসমৰ থলুৱা সম্পদক আন্তঃৰাষ্ট্ৰীয় বজাৰলৈ লৈ যোৱাৰ সংকল্প বৃত্তিগত লোকক লৈ গঠন কৰিব নতুন টীম অসমৰ বাঁহ মুগা এৰী শিল্পৰ বজাৰ দখলৰ সম্ভাৱনাৰ কথা ব্যক্ত কৰিছে সিংহে খুব ভাল লাগিছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাক্তৰ হেমন্ত বিশ্ব শর্মা ডাঙরিয়া মোৰ ওপৰত যে আস্থা ৰাখিছে এইকাৰণে বেছি ভাল লাগিছে যিটো দায়িত্ব মোক দিলে চৰকাৰৰ যিটো নীতি আৰু আদৰ্শ দলৰ নীতি আদৰ্শ মানি চলি সম্পূৰ্ণভাৱে মই পালন কৰিম আৰু যে নিগমৰ যি অৱস্থা এই অৱস্থাক আৰু ভালভাৱে লৈ যাব পাৰোঁ তাৰ কাৰণে চিন্তা কৰিম আচলতে ময়ো ভালদৰে নাজানো ভালকৈ ষ্টাডি কৰি ল'ম ষ্টাডি কৰি যিবিলাক প্ৰফেচনেল মানুহ আছে তেওঁৰ পৰা ৰায় ল'ম যে কেনেকৈ এই নিগমক আমি আগবঢ়াই লৈ যাব পাৰোঁ এই নিগমত মই জনা মতে বহুত স্ক'প আছে থলুৱা ল'ৰা ছোৱালীবিলাকক আমি জব দিব পাৰোঁ আমাৰ যিবিলাক থলুৱা ইণ্ডাষ্ট্ৰী আছে টেৰাকটাই হওক চিল্ক হওক জুটে হওক কেন হওক এইবিলাক বস্তুক আমি ইণ্ডিয়া লেভেলতো প্ৰম'ট কৰিমেই কৰিম আৰু বাহিৰতো লৈ যাব পাৰোঁ তাত কাৰণে বহুত ল'ৰা ছোৱালীক আমি এংগেজ কৰিব পাৰিম তাৰ কাৰণে অৰ্থনৈতিকভাৱে বৰ্ডো সবল হ'ব আৰু দেশৰ মানে আমাৰ অসমৰ যিবিলাক প্ৰডাক্ট ধুনীয়া ধুনীয়া প্ৰডাক্ট অসমৰ নামো ভাল হ'ব যদি কমাৰ্চিয়েল ভিত্তিত নকৰে তেতিয়া কেতিয়াও এটা নিগম চলিব নোৱাৰে আপুনি চিন্তা কৰিব লাগিব কমাৰ্চিয়েল কিয়নো তেওঁলোকৰ যিবিলাক ষ্টাফ আছে তেওঁলোকৰ ভৱিষ্যত আছে আৰু যিবিলাক মানুহ